Right, Dengur, Puebo, Hong Kong, on the food Dengur, Akrantor Hoinka, Sari Hota Dicolo Bitti, Terakonzilla, Truid Putit Bahis, Dengur Akrantor Hoinka. From of Mohanagori, Mohammed Rupua, Dengut, A Porjanto, Sarizon or Bitu, ZMC Soto, Ezon or Bitu, who said. Hibohago, Dimahasa, Dorong, Dibugor to Dengur Patuha, Tinisukia, Udalguri, Noga, Kuzaito, Dengur Akrantor, who said, Akati. Caribbean Lomoto, Udexon of Harad Bitti, I said, Dengur Akrantor Hoinka. Diffuse of her, Sultota, Wardot, Raporise, Dengur of Ostiti. Aroporistit, Mukavila Koribole, Zutokalin Totorota, Sastoli Pagar. Goregrego, Hong Kong Korahoise, Jor, Akranto Lukor, Tezor, Nomona. Humbard into Totunka Akranto Huise, Hatizon Guru. Diffusikitsa, Mohabit Dalla Solise, Hatotizon Denguru Gil, Sikitsa. আমি জনাইছো ডিফুত কিদৰে আসলতে মহামাই ৰূপ লৈছে ডেংগুৱে সৰু প্লাস কৰা আছে আমাৰ পৰা ডিফু কৈতে ফোন লাইনত সৰু কেহতিয়া খবৰ জানিব বিচাৰিম হয় এবা অৰ্থাৎ যথেষ্ট উদ্বেগজনক পৰিস্থিতি বিৰাজ কৰিছে কাৰ্বিয়ং লঙত বিশেষকৈ ডিফু পৌৰসভা এলেকাত ডেংগুৰ যি ভয়াৱহ সংক্ৰমণ এই সংক্ৰমণে সকলোকে চিন্তিত কৰি তুলিছে পৌৰসভাৰ 14টাকৈ যি ৱাৰ্ড হে ৱাৰ্ডৰ প্ৰত্যেক ঘৰক ঘৰত উপস্থিত হৈ স্বাস্থ্যকৰ্মী দলে তথ্য সংগ্ৰহ কৰিছে কোনোবা লোক তেওঁলোকৰ কিবা জ্বৰত আক্ৰান্ত হৈছে নেকি আৰু যদি হৈছে তেনেলোকৰ নমুনা তৎকালীকে সংগ্ৰহ কৰাৰ এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু মহৰ উৎপত্তি স্থানসমূহ কেনেদৰে ধ্বংস কৰিব পাৰি সেই সন্দৰ্ভতো ৰাইজক অৱগত কৰোৱা হৈছে আৰু যি সাৱধানতা অৱলম্বন কৰিব লাগে সেই সন্দৰ্ভতো স্থানীয় ৰাইজক জনোৱা হৈছে আৰু প্ৰত্যেকটো ৱাৰ্ডতে হগিঙৰ ব্যৱস্থা কৰা হৈছে বা দিয়া ব্যৱস্থা কৰা হৈছে পুৱা আৰু গধূলি আৰু ইতিমধ্যে আমি শেহতীয়াকৈ লাভ কৰা তথ্য অনুসৰি বৰ্তমানো ডিফু চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত 37জন ডেংগুত আক্ৰান্ত ৰোগী বৰ্তমানো চিকিৎসাধীন হৈ আছে আৰু ইতিমধ্যে আক্ৰান্তৰ সংখ্যাই কিন্তু 4 শতাধিক মানে 4 শতকৈও অধিক আক্ৰান্ত লোক আক্ৰান্ত হৈছে গতিকে এই গোটেই বিষয়টোৱে যথেষ্ট উদ্বেগৰ বিষয়ে স্বাস্থ্য বিভাগেও তৎপরতাৰে গোটেই পৰিস্থিতি মোকাবিলা কৰাৰ বাবে চেষ্টা চলাই আছে নিশ্চয় স্বৰূপ আপুনি উল্লেখ কৰিছে যে যি যুদ্ধকালীন তৎপৰতা দেখা পোৱা গৈছে প্ৰশাসনৰ কিন্তু তাৰ পিছতো নতুন নতুন লোক আক্ৰান্ত হৈছে কাৰণ সোমবাৰ দিনটো নতুনকৈ আক্ৰান্ত হৈছে 60জনকৈ লোক আৰু আমি জনাইছো যে কিদৰে মহামাৰী ৰূপ লৈছে সমগ্ৰ ডিফুতে গতিকে যিসমূহ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সেয়া আচলতে কাৰ্যক্ষম হোৱা নাই নে কি কাৰণে আচলতে অধিক বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা নে আৰু কিবা বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন স্বাস্থ্য বিভাগৰ তৰফৰ পৰা যি সজাগতা সৃষ্টি হ'ব লাগিছিল সেই সজাগতা কিন্তু প্ৰথম অৱস্থাত আমি কোনো ধৰণৰ পদক্ষেপ কৰা নেদেখিছিলোঁ কিন্তু শেহতীয়াকৈ ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ সঞ্চালক ডক্টৰ এম এছ লক্ষ্মী প্ৰিয়া ডিফুত উপস্থিত হৈ পৰ্যালোচনা কৰে আৰু ইয়াৰ পিছতে অধিক তৎপৰ হৈ পৰা তেখেতে যথেষ্টখিনি বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইয়াৰ পিছতে ৰাইজৰ মাজত স্বাস্থ্য বিভাগে অধিক তৎপৰ হৈ পৰা দেখা গৈছে হয় আসৰ ব্লস্কৰ আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত